নমস্কাৰ এখন মহাপুৰুষীয় ভাগৱতী সমাজ যোৰহাট আঞ্চলিক ভাষাৰ উদ্যোগত দৰনং বেলথল প্ৰাথমিকৰ আতিথ্যত সদৌ বেলথলবাসী ৰাইজৰ সহায় সহযোগিতাত আজি আমি গুৰুজনা 574তম জন্মজয়ন্তী ভাগ দুদিনীয়া কাৰ্যসূচীৰে আমাৰ এই গুৰু গৃহত অনুষ্ঠিত কৰিছোঁ। আজি প্ৰথম দিনাৰ কাৰ্যসূচী ইতিমধ্যে চিত্ৰাংকন প্ৰতিযোগিতা প্ৰদৰ্শনমূলক প্ৰাৰ্থনা অনুষ্ঠিত হৈ গৈছে। বৰ্তমান আমাৰ কবিতা আবৃত্তি প্ৰতিযোগিতা চলি আছে। ইয়াৰ পিছতে আমাৰ অন্যতম আকৰ্ষণীয় দিহানাম প্ৰতিযোগিতা আৰম্ভ হ'ব। গতিকে আজি যিদৰে দল বল নিৰ্বিশেষে আমাৰ সকলো অনুষ্ঠান প্ৰতিষ্ঠান তথা আমাৰ আঞ্চলিকৰ সমূহ প্ৰাথমিক লগতে গেলেকী খেল আঞ্চলিকৰ সমূহ প্ৰাথমিকৰ বা আই সমস্তই আহি আমাক যিদৰে উপকৃত কৰিলে অহাকালিলৈ সকলোতে উপস্থিত হৈ আমাৰ অনুষ্ঠান বাগী আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সকলোৱে সহায় সহযোগিতা আগবঢ়াব বুলি আমি সকলোৱে সহমতে ভাগি সেৱা নিবেদন কৰিছোঁ। ধন্যবাদ। কৃষ্ণ কৃষ্ণ জয় গুৰু শংকৰ সৰ্বগুণা কৰ যা কেৰি নাহেকে উপাম তুহাৰী ঈশ্বৰণৰ ৰেণুহত কজুৰি বাৰ এক কৰো প্ৰণাম বাৰ এক কৰো প্ৰণাম। আজি বেলতল প্ৰাথমিকৰ লগতে সদৌ বেলতলবাসী ৰাইজৰ সহযোগত গুৰুজনাৰ 574তম আবিৰ্ভাৱ মহোৎসৱ ভাগে উদযাপন কৰা হৈছে দুদিনীয়া কাৰ্যসূচীৰে। ইতিমধ্যে আমাৰ নাম প্ৰসংগকে আদি কৰি কেইটামান আমাৰ কাৰ্যসূচী পাৰ হৈ গৈছে। বৰ্তমান ইয়াত আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কবিতা আবৃত্তি আৰু উচ্চ শ্ৰেণীসকলৰ কবিতা আবৃত্তি লগতে চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰি কণ কণ ছাত্ৰ ছাত্ৰীসকলক যাতে তেওঁলোকৰ বৌদ্ধিক আৰু মানসিক বিকাশৰ ক্ষেত্ৰত সহায় কৰে তাৰ কাৰণে চিন্তা কৰা হৈছে। লগতে গুৰুজনাৰ প্ৰতি অসমৰ সকলো মানুহৰ উপস্থিত সকলো ৰাইজৰ যাতে ভক্তি নিজৰা বৈ থাকে তাৰ বাবেই সময়ৰ প্ৰতি বা সময়ৰ আহ্বানত আমি দিহানামৰ প্ৰতিযোগিতাও মহিলাসকলৰ আয়োজন কৰা হৈছে। ইয়াৰ প্ৰতিজন ভক্তপ্ৰেমী ৰাইজে যথেষ্ট কষ্ট হোৱাকৈ এই অনুষ্ঠানটি আগবঢ়াইছে। আমি সকলোৱে পৰম ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আজি দিনটো আৰু লগতে কালিলৈ ভাগৱত ভ্ৰমণ নাম প্ৰসংগ আদি কৰি লগতে গধূলিলৈ ভাওনা প্ৰদৰ্শন আদিকে এই কাৰ্যসূচীবিলাক অতি সুকলমে যাতে পাৰ হৈ যায় তাৰ বাবে আমি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ধন্যবাদ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।